everyone and welcome back to my channel. Apnalu sokoluke mur ei channel dole punor bar swagatam janaiso aru aji video tu holbo alop man unique mane enuka video agote moi mur channel ot upload dia nai. Actually kotha tu ki hol moi video tu mane start korisilu mane banaisilu bahut mahor agote jetia moi Darrang college ot mur degree final exam disilu he dinakhone moi video tu banua kintu alopman college kon dekhaisilu mur friends bilak dekhaisilu kintu unfortunately video tu mor upload dia nohole otike apnalukor majore hoitu bohute etia Darrang college ot apply korise he karone hoitu alopman holu college kon sabole mon jay aru tente bolok deri no kori pelaya video tu ami start koru otike mur video tu he tetiai mo apnalukor কৈছোৱে যে মই তেতিয়াই ব্লগ এটা হৰুকে স্টার্ট কৰিছিলোঁ কিন্তু মই আপলোড দিয়া নহলে গতিকে মই হেখিনি পা আপোনালোকক দেখুৱাম লগতে Darrang কলেজৰ কিছুমান ফাংচনত মই ডান্স পারফর্ম কৰিছিলোঁ হে আপোনালোকক মই দেখুৱাম গতিকে মই এটা বেছি কথা কৈ নাথাকো আহক এই ভিডিওটো স্টার্ট কৰো হ্যালো ফ্রেন্ডস ওয়েলকাম ব্যাক টু মাই চ্যানেল আপোনালোক সকলোকে মোৰ চ্যানেলটোলৈ স্বাগতম জনাইছো আপোনালোকে দেখিছে এয়া মই আছো মোৰ ইউনিফৰ্মত আৰু মই এতিয়া আসলতে আছো আমাৰ কলেজত আপোনালোকে গম পাইছিলে যে মোৰ 6 এমৰ ফাইনাল পৰীক্ষা হৈ আছিল আৰু আজি আমাৰ থিওৰি পেপাৰ লাষ্ট ডে হয় আজি আৰু এখন আমাৰ কলেজ মুখখন দেখিবলৈ একদম বেমাৰী সামাৰী নিচিনা লাগি আছে কাৰণ ৰাতিপুৱা খুনকালে উঠা পৰীক্ষাৰ কাৰণে টুপনি ক্ষতি আৰু মনটো অলপ ভাল লাগি আছে ৰিলেক্স লাগি আছে কাৰণ আজি এক্সামৰ শেষ ডে আৰু লগতে খুব দুখ লাগি আছে কাৰণ এই কলেজখনৰ লগতে এই Darrang কলেজখনৰ লগতে আমাৰ বহুত মেমৰিজ ইয়াতে ৰিলেট হৈ আছে আৰু আজি লাষ্ট ডে হয় আৰু ইয়াত দেখিছে এইফালে ইয়াৰ নিহাৰিকা আৰু এজনী মোৰ ফ্ৰেণ্ড ইয়াৰ নয়নমণি ফটো উঠি আছে আৰু এইফালে আছে মোৰ দুজনীমান ফ্ৰেণ্ড আৰু বেয়া লাগিছে সঁচাকৈ এৰি যাব লাগিব তাকে বহুত বেয়া লাগিছে এৰি যাব লাগিব একো নাই সম আপোনালোকক মই কৈছোঁৱে মই ভিডিঅ'টো আচলতে সেই তেতিয়াতে মোৰ ফাইনেল এক্সাম দিয়া টাইমতে মই এইটো ভিডিঅ' কৰা আৰু এইটো চাওক এইটো নিউ বিল্ডিং NAB ইয়াতে আমাৰ ক্লাছ হয় সন্মুখত যে দেখিছে সেইটো বিল্ডিং তাতে আপোনালোকৰ জিমো আছে আৰু ছাইডত সেইফালে সেইটো ছায়েন্সৰ বিল্ডিং হয় আৰু দেখুৱাই যাম আৰু এতিয়া মই আপোনালোকক মই তাতে কৰা এটা পাৰফৰ্মেঞ্চ দেখুৱাম এখনে হ'ল মোৰ অতিকৈ প্ৰিয় মোৰ আপোন Darrang কলেজ আৰু মই আৰু ডান্সো পাৰফৰ্ম কৰিছিলোঁ কিন্তু সেয়া গানত কপিৰাইট লাগি যাব সেইকাৰণে মই আৰু আপলোড নিদিলোঁ ডুৱেট পাৰফৰ্মেঞ্চ কৰিছিলোঁ তাৰপিছত ছিংগলো নাচিছিলোঁ আৰু এইখনে হ'ল মোৰ কলেজ মৰমৰ কলেজ আৰু মই কৈছোঁ মই একচুৱেলি ভিডিঅ'টো সেই তেতিয়াতে বহুত মাহৰ আগতেই কৰা আৰু এয়াই আছিলে Darrang কলেজৰ লগত জড়িত হৈ থকা মোৰ কিছুমান স্মৃতি কিছুমান মেমৰি যিটো আপোনালোকৰ আগলে মই এয়া আপোনালোকক দেখুৱালোঁ আৰু আচলতে ভিডিঅ'টো ইমান ডিটেইলছ বা ইমান খাচ একো নাই কিন্তু যিহেতু আপোনালোকৰ মাজৰে দুই এগৰাকী মানে মোক Darrang কলেজৰ কথা সুধি আছিলে মই সেইকাৰণে ভাবিলোঁ যিহেতু আগতে মোৰ বনাই থোৱা এটা ভিডিঅ' আছে সেইটোকে অলপ মিলাই মিলি পেলাই আপোনালোকৰ মাজলৈ এটা ভিডিঅ' আগবঢ়াই দিওঁ বুলি আই হোপ ভিডিঅ'টো আপোনালোকৰ চাই পেলাই ভাল লাগিলে যদি ভাল লাগিলে প্লিজ ভিডিঅ' তো এটা লাইক কৰি দিব আগলে অন্য এটা ভিডিঅ'ত মই আপোনালোকক আকৌ লগ পাম আৰু আজিলৈ আহো বাই বাই